হেল্ল' ফ্ৰেণ্ডছ, মোৰ ইউটিউব চেনেল এডুটো পাছামত আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোক কেনে আছে? আশা কৰিছোঁ আটাইয়ে ভালে আছে আৰু প্ৰিপেৰেশ্যনটো খুব ভালদৰে কৰি আছে। তো আহক, আজি ইংৰাজীত 30টা কুৱেশ্যন লৈ আপোনালোকৰ বাবে আনিছোঁ। আপোনালোকে টেষ্ট কৰক, পেন আৰু পেপাৰ লৈ লিখি ৰাখক আপোনাৰ নম্বৰ কিমান আহে। মই আনচাৰবিলাক কৈ দিম, এক্সপ্লেনেশ্যন নকৰোঁ, আপোনালোকে এইবিলাক জনা হৈছে গোটেই। চ' আহক আৰম্ভ কৰোঁ। Question 61. Which of the following helps us to get a gist of a piece of text? Yarto to ki hobo? At a piece of text, alaman text porhi pelai anumanik artha ta upolobdhi koratu kaloko jorito ase. The scheming alago jorito ase. Which of the following does not come under the four skill of language learning? বা সিহঁতৰ চাৰিটা কৌশলৰ মাজত কোনটো নপৰে? ইয়াত চাওক, প্লেয়িং আমি পাইছোঁ, লিচেনিং, স্পিকিং, ৰিডিং, ৰাইটিং। প্লেয়িংটো আমি পোৱা নাছিলোঁ। দ্য ফাৰ্ষ্ট ষ্টেপ অফ লিচেনিং ইজ, লিচেনিং স্কিলৰ প্ৰথম ষ্টেপটো হিয়াৰিং। কুৱেশ্যন নম্বৰ 64. কমিউনিকেশ্যন উইদাউট ৱৰ্ড ইজ কল্ড, শব্দ নকৰাকৈ কমিউনিকেশ্যন কৰাটোক কি বুলি কোৱা হয়? এইটো নন ভাৰ্বেল কমিউনিকেশ্যন। কুৱেশ্যন নম্বৰ 65. ইনটেনচিভ ৰিডিং ইনভলভছ ৰিডিং ডেস্ক টেক্সট ফৰ ডিটেইল ইনফৰ্মেশ্যন। ইনটেনচিভ ৰিডিং লাইন বাই লাইন পঢ়ি যোৱাটো লাহে লাহে, ইয়াত হ'ব শ্বৰ্টাৰ টেক্সট। সৰু টেক্সট যেতিয়া হয় তেতিয়া আমি তেনেকৈ পঢ়োঁ, খালি জেগাত শ্বৰ্টাৰ হ'ব। কুৱেশ্যন নম্বৰ 66. উইচ অফ দ্য ফলোয়িং ইজ নট এন এলিমেণ্ট অফ লেংগুৱেজ, লেংগুৱেজৰ এলিমেণ্ট কোনটো নহয়? চুইমিং, এইটো নাই। সিমেন্টিক, সিনটেক্স, ফনোলজি, এইখিনি লেংগুৱেজৰ এলিমেণ্টছত আছে। কুৱেশ্যন নম্বৰ 67. দ্য চেণ্টেন্স থ্ৰ এৱে দিছ গাৰ্বেজ ইজ এন এক্সাম্পল অফ, থ্ৰ এৱে দ্য গাৰ্বেজ, ইনষ্ট্ৰুমেণ্টেল ফাংচন অফ লেংগুৱেজ। কুৱেশ্যন নম্বৰ 68. একৰ্ডিং টু ডেছ লেংগুৱেজ এক্যুজিশ্যন কেন বি অট'মেটিকেলি এটেইণ্ড, লেংগুৱেজ একুজিশ্যন ভাষা আহৰণটো অট'মেটিকেলি সেই আহৰণ কৰে, এইটো কোনটো মতবাদৰ লগত জড়িত? পিয়াজেৰসকলে দিয়া মতবাদ, কগনিটিভিজম, কগনিটিভিষ্টসকলৰ মতে এইটো শুদ্ধ হয়। কুৱেশ্যন নম্বৰ 69. এ প্ৰচিডিউৰ বাই হুইচ পিপুল একুৱেয়াৰ ৱৰ্ডছ ইজ কল্ড, মানুহে শব্দবোৰ আহৰণ কৰে কোনটো প্ৰক্ৰিয়াৰ জৰিয়তে? ভকেবুলাৰী ডেভেলপমেণ্ট। এভৰি ষ্টেটমেণ্ট মাষ্ট হেভ এ ছাবজেক্ট এণ্ড এ প্ৰেডিকেট। কুৱেশ্যন 71. ইনফাৰেঞ্চিয়েল কম্প্ৰিহেনশ্যন ইজ এ ৰিডিং টেকনিক দেট ইনভলভছ, আনুমানিক অৰ্থৰ উপলব্ধি কৰা ৰিডিঙৰ জৰিয়তে এইটো টেকনিকটো কিহক ইনভল্ভ কৰে? ইউজিং লজিকেল ক্লুজ ফৰ কম্প্ৰিহেনশ্যন। 72. হুইচ অফ দ্য ফলোয়িং ইজ নট এ কোহেচিভ ডিভাইচ, সংযোগকৰণৰ উপায় কোনটো নহয়? ফ্ৰেজেছ এণ্ড ইডিয়মছ। কুৱেশ্যন নম্বৰ 73. হুইচ অফ দ্য ফলোয়িং ইজ এ কোঅৰ্ডিনেটিং কনজাংশ্যন, তলৰ কোনটো এটা কোঅৰ্ডিনেটিং কনজাংশ্যন হয়? মই কম্পাউণ্ড চেণ্টেঞ্চ, দুটা চেণ্টেঞ্চ জোৰা লগাই কম্পাউণ্ড চেণ্টেঞ্চ কৰে, সেনেকুৱা কনজাংশ্যন হ'ল কোঅৰ্ডিনেটিং কনজাংশ্যন। 2 নম্বৰ শুদ্ধ উত্তৰ।
কমিউনিকেটিভ ল্যাঙ্গুয়েজ টিচিং রিপ্লেস দ্য কমিউনিকেটিভ ল্যাঙ্গুয়েজ টিচিং যেটো তার রিপ্লেস তার সলনি সিটুয়েশনাল অ্যাপ্রোচের লগত রিপ্লেস করে। প্র্যাকটিক্যাল ইমপ্লিমেন্টেশন অফ এন অ্যাপ্রোচ ইজ কল্ড অ্যাপ্রোচবিলাক প্রয়োগ করা সময়খিনি কোৱা হয় মেথড। হ্যাপিনেস ইজ এন এক্সাম্পল অফ হ্যাপিনেস, এইটো এটা এবস্ট্রাক্ট নাউন। এন এডজেক্টিভ টেলস আস মোর অ্যাবাউট, এডজেক্টিভে আমার কিহৰ বিষয়ে অতিরিক্ত ইনফরমেশন দিয়ে, এডজেক্টিভ নাউনৰ ইনফরমেশন দিয়ে। 78 হুইচ অফ দ্য ফলোয়িং ইজ এন এডভার্ব, তলৰ কোনটো এডভার্ব হয়। এইটো সি নম্বৰটো হয় স্লিপিলি। 79 এ ভার্ব ইজ এ ৱৰ্ড অফ একশন জেনেৰেলি ফাউণ্ড ইন ডেছ ফৰ্মছ, একশন ভার্ববিলাক কেইটা ফৰ্ম আছে, চাৰিটা, প্ৰেজেণ্ট, পাষ্ট, পাষ্ট পাৰ্টিচিপল আৰু প্ৰেজেণ্ট পাৰ্টিচিপল। কুৱেশ্যন নম্বৰ 80 হুইচ ৱৰ্ড গ'জ ইন দ্য গেপ, এই খালী জাগাত কোনটো বহিব। প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত আছে, হেভ হ'ব। হি হেড এ ব্ৰিলিয়েণ্ট হলিডে, ইট ৱাজ ৰিয়েলি ডেছ, খালী জাগাত কি বহিব। হি হেড এ ব্ৰিলিয়েণ্ট হলিডে, বন্ধ আছিল তেওঁৰ বহুত দিন, তো সেইখিনি তেওঁ ৰিলেক্স কৰিছে, ৰিলেক্সিং। কুৱেশ্যন নম্বৰ 82 হুইচ ইজ দ্য ভাৰ্ব ফ্ৰেজ ইন দ্য চেণ্টেন্স হি ইজ ইণ্টাৰেষ্টেড ইন প্লেয়িং টেনিছ, হি ইজ ইণ্টাৰেষ্টেড ইন প্লেয়িং টেনিছ, এই চেণ্টেন্সটোত ভাৰ্ব ফ্ৰেজ কোনখিনি, ইজ ইণ্টাৰেষ্টেড, বি নম্বৰ। কুৱেশ্যন নম্বৰ 83 হি হেভ লোকেটেড দ্য হাউচ উইদাউট ডেছ ডিফিকাল্টি, ইয়াতে বহিব মাছ, মাছ কিয় বহিছে আপোনালোকে জানেই। 84 ফাইণ্ড এ চুইটেবল ৱৰ্ড ক্লোজ টু দ্য ফৰেষ্টিং, এই ফৰেষ্টিঙৰ লগত মিল থকা, অৰ্থৰ মিল থকা তলৰ কোনটো আছে। ফষ্টাৰিং, ফষ্টাৰিঙৰ লগত, ফষ্টাৰিং মানে প্ৰতিপালন কৰা, নাৰ্চাৰিং মানে চোৱা চিতা কৰা, মিলিছে এইটো। দ্য অপজিট ৱৰ্ড অফ মাণ্ডেন, এই মাণ্ডেনৰ বিপৰীত শব্দ, মাণ্ডেন হৈছে পাৰ্থিৱ বা সাংহাৰিক, হেভেনলি এইটো হৈছে স্বৰ্গীয়, এইটো তাৰ অপজিট। এ প্ৰিপজিশ্যন ইজ অলৱেজ ফলোড বাই এ, প্ৰিপজিশ্যন কাক ফলোড কৰে, নাউন, প্ৰিপজিশ্যনবোৰে নাউনক ফলোড কৰে, নাউনৰ পিছত বহে। পিপুল অল ডেজ দ্য ৱৰ্ল্ড আৰ লাৰ্ণিং ইংলিছ, পুট এ প্ৰিপজিশ্যন, পিপুল অল অভাৰ দ্য ৱৰ্ল্ড। হুইচ অফ দ্য ফলোয়িং চেণ্টেন্স শ্ব' এডভাৰ্ব অফ কোৱান্টিটি, থ্রি নম্বর হি গট এনাফ চান্সেস, হি হার্ডলি নোজ ইউ ডেস, এড এ টেক, টেক কুয়েশন করব।
হার্ডলি থাকিলে নেগেটিভ চেঞ্চত আছে, ইয়াত ডাজ হি। আজিৰ লাষ্ট প্ৰশ্ন, কুৱেশ্যন নম্বৰ 90, হি ইজ টু লেজি টু শ্বাইন ইন লাইফ ইজ এ ডেথ চেণ্টেঞ্চ, এ চিম্পল চেণ্টেঞ্চ। তো বন্ধুসকল, ভিডিঅ'ৰ পৰা আজি বিদায় লৈছোঁ।